এয়া 1 কিলো ব্ৰইলাৰ মুৰ্গী মাংসত মই নিমখ, হালধি আৰু ৰেড চিলি পাউডাৰ জোখমতে সানি লৈছোঁ। এতিয়া কেৰাহীত তেল গৰম হোৱাৰ লগে লগে দুটা ডাঙৰ পিঁয়াজ 3 পিচ কৰি কাটি লৈছোঁ আৰু পিঁয়াজখিনি ফ্ৰাই কৰি লৈছোঁ। লগতে পিঁয়াজখিনি ভালদৰে ফ্ৰাই কৰি ল'ম। লগতে লৈছোঁ এটুকুৰা আদা 4 পিচ কৰি লৈছোঁ। আদাখিনিও ফ্ৰাই কৰি ল'ম। লগতে এটা গোটা নহৰু ভালদৰে গুচাই লৈছোঁ। নহৰুৰ ফুটকেইটাও ফ্ৰাই কৰি ল'ম। আৰু জলকীয়া লৈছোঁ মই 5টা। জলকীয়া 5টাও ফ্ৰাই কৰি ল'ম ভালদৰে। আজি নতুন ষ্টাইলত বনাই দেখুৱাম আপোনালোকক ব্ৰইলাৰ মুৰ্গী। এতিয়া পিঁয়াজটোৰ এটা ছাইড ফ্ৰাই হোৱাৰ লগে লগে আনটো ছাইড ওলোটাই দিছোঁ। লগতে আদা, নহৰু, জলকীয়াবিলাকো ভালকৈ ফ্ৰাই হ'বৰ বাবে আনটো ছাইডে ওলোটাই দিছোঁ। জলকীয়াকেইটা আপোনালোকে অকণমান ফুটা কৰি দিব, নহ'লে তেলত দিয়াৰ লগে লগে ফুটিব পাৰে। এতিয়া গোটেইখিনি ভালদৰে ফ্ৰাই হ'বলৈ দিম। ফ্ৰাই কৰা হৈয়ে গৈছে। এতিয়া গোটেইখিনি নমাই ল'ম। এনেকৈ বনালে কেঁচা মছলাৰ গোন্ধটো যেতিয়া আমি কেঁচা মছলা, আদা, নহৰু, জলকীয়া, পিঁয়াজ এইবিলাক কেঁচা কৰি পেষ্ট কৰি লওঁ, তেতিয়া এটা গোন্ধ থাকে আৰু ভালদৰে ফ্ৰাই কৰিব লাগে। কেতিয়াবা মছলাখিনি ভালদৰে ফ্ৰাই নোহোৱাৰ বাবে আঞ্জাখনৰ টেষ্টটো বৰ এটা ভাল নহয়। গতিকে এইটো প্ৰচেছত বনালে মছলাৰ কেঁচা গোন্ধটোও নাথাকে আৰু খাবলৈও খুব টেষ্টি হয়। এতিয়া এইখিনিৰ ঠাণ্ডা হ'বৰ বাবে ৰাখি দিম। আৰু এটা ডাঙৰ চাইজৰ বিলাহী 4 পিচ কৰি লৈছোঁ। লগতে এটা ডাঙৰ আলু 4 পিচ কৰি ভালদৰে ফ্ৰাই কৰি ল'ম। এতিয়া আলু আৰু বিলাহীখিনি ফ্ৰাই হৈ গ'ল। এইখিনিও ভালদৰে নমাই ল'ম। এনেকৈ বিলাহীটো ফ্ৰাই কৰি ল'লে বিলাহীৰ কেঁচা গোন্ধভাৱটো নাথাকে। এতিয়া এইখিনি তেলতে মই মাংসখিনিও ফ্ৰাই কৰি ল'ম। গোটেই মাংসখিনি আপোনালোকক ফ্ৰাই কৰা নেদেখাওঁ, প্ৰথমখিনি ফ্ৰাই কৰা দেখুৱাইছোঁ। মাংসখিনি ফ্ৰাই কৰি ল'লে পিছত আঞ্জাখন বনাওঁতে বেছি টাইম নালাগে। লগতে ব্ৰইলাৰ মুৰ্গীৰ এটা গোন্ধ থাকে যে, সেইটো নোহোৱা হৈ যায়। লগতে মাংসখিনি ফ্ৰাই হোৱালৈকে এয়া আদা, নহৰু, জলকীয়া, পিঁয়াজ আৰু বিলাহীখিনি যে ফ্ৰাই কৰি লৈছিলোঁ, সেইখিনি এটা পেষ্ট কৰি ল'ম। এতিয়া মাংসখিনি এটা ছাইডে হৈয়ে গৈছে, আনটো ছাইডে ওলোটাই দিছোঁ। এনেকৈ গোটেই মাংসখিনি ফ্ৰাই কৰি ল'ম। এতিয়া ফ্ৰাই কৰা হৈ গ'ল। এতিয়া তেলত দি দিছোঁ 3 খিলা তেজপাত। আপোনালোকে 1 খিলা 2 খিলা যি দিয়ে দিব আৰু লগতে অকণমান হিং দি দিছোঁ। তাৰপিছতে দি দিছোঁ অলপমান গোটা জিৰা। এতিয়া গোটা জিৰাখিনি ৰঙাকৈ ভাজি ল'ব লাগিব। লগতে তেলত দিয়াৰ লগে লগে জিৰাখিনি ফটফটকৈ ফুটি উঠে, খুব ধুনীয়া এটা চেণ্ট ওলায়। তাৰপিছতে দি দিছোঁ এটা মিহিকৈ কাটি লোৱা গোটা পিঁয়াজ, মিহিকৈ কাটি লৈ থৈছিলোঁ মই। আপোনালোকক দেখুওৱা নাই আৰু সেইবাবে ভিডিঅ'টো শেষলৈকে চাব আপোনালোকে। ইয়াৰ মাজত কি দিওঁ মছলা মই শেষলৈকে ভিডিঅ'টো চাব আপোনালোকে। আৰু ভিডিঅ'টো ভাল লাগিলে প্লিজ লাইক এটা কৰি দিব। আৰু আপোনালোকেও এইটো প্ৰচেছত মাংস বনাই খাব, খুব ভাল লাগে খাবলৈ, খুব সোৱাদ হয়। এতিয়া পিঁয়াজখিনি ৰঙাকৈ ভাজি হোৱাৰ লগে লগে দি দিলোঁ
কেঁচা মছলাৰ পেষ্টটো। খুব ধুনীয়া গোন্ধ ওলাইছে মছলাখিনি দি দিয়াৰ লগে লগে, লগতে পিঁয়াজ আৰু গোটা জিৰা, তেজপাত এইবিলাক দিয়াৰ লগে লগে, মছলাখিনি দিয়াৰ পিছত আৰু খুব ধুনীয়া গোন্ধ ওলাইছে। এতিয়া মছলাখিনি ভালদৰে ভাজি ল'ব লাগিব, মানে মিলাই দিব লাগিব। এতিয়া জোখমতে মই নিমখ আৰু হালধি দি দিছোঁ। লগতে দি দিছোঁ জিৰা গুড়ি আৰু ধনিয়া গুড়ি, আৰু লগতে দি দিছোঁ কাশ্মীৰী মিৰ্চ পাউডাৰ, এইটো কালাৰৰ কাৰণে। এতিয়া গোটেই মছলাখিনি ভালদৰে মিলাই দিছোঁ। খুব ধুনীয়া সুগন্ধি ওলাইছে। এতিয়া মছলাখিনি ভালদৰে মিলি যাবৰ বাবে বা লাগি নাযাবৰ কাৰণে কেৰাহীত অকণমান পানী দি দিছোঁ। পানী দি ভালদৰে লৰাই দি পানী ভাৱটো শুকাবলৈ দিছোঁ। এতিয়া উতলি থাকোঁতে দি দিলোঁ ফ্ৰাই কৰি লোৱা মাংসখিনি। মাংসখিনি দি গোটেই মছলাখিনিৰ সৈতে ভালদৰে মিলাই দিছোঁ। ব্ৰইলাৰ মাংস এনেকৈ বনাই খালে আপোনালোকে আৰু বেলেগ ধৰণেৰে বনাই খোৱাটো পাহৰিয়ে যাব। খুব ভাল লাগে খাবলৈ। এতিয়া অলপ সময়ৰ কাৰণে ঢাকি দিলোঁ। এয়া দেখিছেনে, একদম ধুনীয়াকৈ উতলি আছে। অলপ পানী ভাৱ আছে, উতলি আছে। কালাৰটোও ভাল হৈছে। এতিয়া ইয়াতে দি দিছোঁ মই এচামুচ চিকেন মছলা আৰু এচামুচ গৰম মছলা পাউডাৰ। গৰম মছলা পাউডাৰটো মই ঘৰতেই কৰি থৈছোঁ, গুড়ি কৰি থৈছোঁ। লং, ইলাচি, ডালচেনি এইবিলাক ঘৰতে ধুনীয়াকৈ ভাজি গুড়ি কৰি থৈছোঁ। আৰু ইয়াত এটা মই ভালদৰে নহৰু ধুই দি দিছোঁ। এই নহৰুটো যে একেবাৰে হোৱাৰ পিছত এফুট এফুটকৈ এৰাই খাবলৈ খুব ভাল লাগে। মই এটাই দিছোঁ, আপোনালোকে 2-3টা যি ভাল পায় এদিন যেতিয়া খাই চাব তেতিয়া 2-3টা দিব। প্ৰথমতে এটা দি চাব, এনেকৈ খাই ভাল লাগে। এতিয়া অলপ সময়ৰ কাৰণে সিজিবলৈ দিম। এয়া দেখিছেনে কি ধুনীয়াকৈ উতলি আছে। লগতে একদম বঢ়িয়া সুগন্ধি ওলাইছে, মানে আৰু খাবলৈ মন গৈছে। এতিয়া দি দিম অলপমান পানী। এয়া পানী দি দিছোঁ, আৰু পানীখিনি দি দিয়াৰ লগে লগে এপিচ নেমু চেপি দিছোঁ। নেমু দিয়াৰ লগে লগে একদম মানে মাংসত খুব ধুনীয়া এটা কালাৰ আহে, ভাল লাগে। আৰু তেল ভাৱটো অলপ কটা যায়, ব্ৰইলাৰ চিকেন যিহেতু। এয়া আকৌ ঢাকি দিলোঁ অলপ সময়ৰ কাৰণে। এতিয়া ভালদৰে আকৌ লৰাই আছোঁ। মাংসখিনি যিহেতু ফ্ৰাই কৰি থৈছোঁ, গতিকে যিমানে লৰাই থাকিম সিমানেই মছলাখিনি মিলি যাব। এয়া ৰেডি হৈ গ'ল মোৰ মছলা চিকেন। মই এইটো জোখতে ৰাখি দিছোঁ, দেখিছে নহয়, একদম মছলা লাগি আছে গোটেই মাংসতে। খুব ভাল লাগে, খুব সোৱাদ হয় খাবলৈ এনেকৈ। ফ্ৰেণ্ডছ, আপোনালোকেও ঘৰতে এনেকৈ বনাই খাব। ভিডিঅ'টো চোৱাৰ বাবে আপোনালোকক বহুত ধন্যবাদ।